সন্ধান বিচাৰি। তুমি জানানে বাৰু মই কি বিচাৰোঁ? সাঁচতীয়া অনুভৱৰ পৃষ্ঠাবোৰৰ আঁৰত তোমাক বিচাৰোঁ। হয়তো তাৰ মাজত তোমাক বিচাৰি পোৱাৰ হেঁপাহবোৰ। হেঙুলীয়া আকাশৰ তলত নীৰৱতাৰ সন্ধান বিচাৰোঁ। হয়তো তাৰ মাজত তোমাৰ স্মৃতিবোৰ কিজানি দেখাই পাওঁ। আঘোণৰ এখন মুকলি পথাৰৰ দৰে মোৰ এই কোমল হৃদয়, কিন্তু তাৰ মাজত কি আছে তুমি জানো জানা? নিস্তব্ধতাৰ এখন কৰুণাময় সাগৰ, যি সাগৰে উটুৱাই নিব নোৱাৰে মোৰ মনৰ ব্যথাবোৰ। নাজানো মোৰ এই চেঁচা শিহৰণ নিয়ৰ হৈ কিয় সৰি পৰে, হাৰি যায় কিয় নীৰৱতাৰ আঁৰত বাৰে বাৰে। মোৰ এই অবুজন অভিমানী মনটোক সান্তনা দিও থাকিব পৰা নাই কিয়? কাৰণ মোৰ এই মনটোৱে কেৱল তোমাৰ নামত হাঁহিব বিচাৰে। জানো এই সৌভাগ্য মোৰ এতিয়া নাই, তথাপিও এই অনুভৱ সাঁচি ৰাখিছোঁ সন্ধানৰ পথত। কিজানি তোমাক লগেই পাওঁ। বাৰু তুমি জানানে, মোৰ এই জীৱনৰ আকুলতা পৃথিৱীৰ এই বিশাল মানৱতাৰ সোঁতত সুখী নহয়। তথাপিও আকুলতা হৃদয়ে নামানে এই সত্যতা। নিশাবোৰ যেতিয়া গভীৰ হৈ আহে, তোমাৰ সতে কটোৱা সেই মধুৰ স্মৃতিবোৰে বৰকৈ আমনি কৰে। সঁচাই তোমাৰ অবিহনে বৰ কঠোৰ এই সময়বোৰ। তুমি হয়তো নাজানা, তোমাৰ এষাৰি মাতৰ সুবাস পাবলৈ মোৰ মনটো যে কিমান ব্যাকুল হৈ থাকে। মই কি ভাবোঁ জানা? তোমাৰ আৰু মোৰ মাজত চাগে অনুভৱবোৰ সুকীয়াই আছিল। হয়তো সেইবাবেই আমাৰ প্ৰেম একপক্ষীয় হৈ ৰ'ল। বাস্তৱবিহীন মোৰ এই জীৱন, তথাপিও ৰৈ আছোঁ তোমাৰ অপেক্ষাত। হাবাথুৰি খাই ফুৰিছোঁ তোমাৰ সন্ধান বিচাৰি। আহিবা জানো তোনাই উভতি।